হাই এভরিওয়ান মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ মই জানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু নতুন এটা ভিডিঅ' আশা কৰোঁ শেষলৈকে চাব কাৰণ বহুতখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লগা আছে যিসকলে স্কিন পিগমেন্টিং বস্তু ল'ব বিচাৰে সেইসকলৰ বাবেহে আজি এই ভিডিঅ'টো বনাইছোঁ গতিকে আপোনালোকে চাব আৰু শেষলৈকে চাব যাতে আপোনালোকে সকলো কথা ভালকৈ জানি লয় তেতিয়া আপোনালোকৰো বুজাত সুবিধা হ'ব আৰু মোক বেছি মানে বুজিবলৈ মোক আকৌ এক্সট্ৰাকৈ সুধি থাকিব নালাগে আৰু সেইখিনি কথা ভালকৈ জানিলে আপোনালোকে ধুনীয়াকৈ অৰ্ডাৰটো কৰিব পাৰিব আৰু এই ভিডিঅ'টোতে মই ষ্টক থকা বহুতখিনি স্কিন দেখাম ষ্টক আছে আপোনালোকক লাগিলে মই যিটো স্কিনত নাম্বাৰ দি থৈছোঁ সেই নাম্বাৰটোত আপোনালোকে যদি হোৱাটছআপ কৰে তেতিয়াহ'লে সোনকালে আপোনালোকে পাব পাৰিব এইখিনি স্কিনৰ ভিতৰত যদি লয় আৰু যদি আপোনালোকে অৰ্ডাৰ দিব বিচাৰে তেতিয়াও কোনো কথা নাই দুদিন তিনিদিনৰ ভিতৰত আপোনালোকৰ অৰ্ডাৰখিনি ৰেডি কৰি আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ গতিকে আপোনালোকক যিয়ে প্ৰয়োজন হয় মোক অৰ্ডাৰটো যদি আপোনালোকে সেই হোৱাটছআপ নাম্বাৰটোত হোৱাটছআপ কৰি পেলাই দিয়ে তেতিয়াহ'লে সোনকালে পাব আৰু মই এতিয়া ক'ব লগা কথাখিনি আপোনালোকৰ লগত এটা এটাকৈ শ্বেয়াৰ কৰিব বিচাৰিছোঁ প্ৰথম কথাটো হ'ল আপোনালোকে যদি স্কিন পিগমেন্টিং কিট এটা অৰ্ডাৰ দিব বিচাৰে তেতিয়াহ'লে প্ৰথমতে আপোনালোকে আপোনাৰ নাম এড্ৰেছ ভালকৈ পিনক'ড ফোন নাম্বাৰটো দি ল'ব মই আগৰ বহুতকেইটা ভিডিঅ'ত কৈছোঁ কিন্তু তথাপিও নতুন নতুন ছাবস্ক্ৰাইবাৰ বহুত আহে হয়তো কোনোবা এটা ভিডিঅ' চাই পেলাই অৰ্ডাৰটো কৰে থাকি যায় আগৰ ভিডিঅ'বোৰ নাচায় গতিকে মই পুনৰ আকৌ এই ভিডিঅ'টোত সকলো মানে ডিটেইলছত আপোনালোকে বুজিব পৰাকৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু প্ৰথম কথা হ'ল সেই এড্ৰেছখিনি দিব তাতে ফোন নাম্বাৰটো শুদ্ধকৈ লিখিব নামটো দিব আপোনাৰ POPS যিখিনি লাগে গোটেইখিনি দিব ডিষ্ট্ৰিক্ট দিব আৰু ছেকেণ্ড কথা হ'ল আপোনালোকে কেছ অন ডেলিভাৰী নাপাব যদি আপোনালোকে মোৰ ঘৰৰ পৰা লয় লখিমপুৰৰ ওচৰৰে যিসকলে চাই আছে লখিমপুৰৰ বা আজাদ পানীগাঁও এই এলেকাৰ যিসকলে মোৰ ঘৰৰ পৰা লৈ যায়হি সেইসকলে কেছ অন ডেলিভাৰী পাব আৰু লখিমপুৰ টাউনৰ ASTC ডিজিটেল কুৰিয়াৰ আৰু ASTC কাউণ্টাৰ য'ত টিকেট কাটে সেই কাউণ্টাৰত আমি থোৱাৰ ব্যৱস্থা কৰোঁ লখিমপুৰৰ ওচৰে পাঁজৰে যিসকলে তাৰ পৰা ল'বহি পাৰে সেইসকলৰ কাৰণে এডভান্স পে'মেণ্ট কৰি বুক কৰিলে বাকীখিনি আমি কেছ অন ডেলিভাৰী দিয়াৰ ব্যৱস্থা কৰিছোঁ নিওঁতে লগে লগে পইচাটো তাত দি পেলাই স্কিনখন লৈ যাব পাৰিব আৰু তৃতীয় কথাটো হ'ল আপোনালোকে যদি কিট এটা অৰ্ডাৰ কৰে কিট বুলি লিখিব মানে অৰ্ডাৰখিনি আপোনালোকে ভালকৈ লিখি দিব যদি ধৰক স্কিন পিণ্টিং কিট এটা অৰ্ডাৰ কৰিছে তেতিয়াহ'লে স্কিন পিণ্টিং কিট আৰু কিটটোৰ লগত কোনটো কালাৰ আপোনালোকক পঠাব লাগে সেইটো লিখি দিব আৰু যদি এক্সট্ৰাকৈ কিবা কালাৰ ল'ব বিচাৰিছে ধৰক ৰেড ব্লু চিলভাৰ কিটত চিলভাৰটো দিব লাগে বাকী এক্সট্ৰা দুটা আপোনালোকে এড কৰি দিব দুটা তিনিটা যি হওক আপোনালোকেতো বহুতখিনি কালাৰ লয় এগৰাকীয়ে 10-12টালৈকে কালাৰ লয় কালাৰকেইটা মেনশ্যন কৰি দিব আৰু কিটত আপোনালোকে কালাৰটো নিজে চইচ কৰিব পাৰিব সেইটো মই আপোনালোকক আপোনালোকে মোক সুধিব লগা হয় কিটত আমি চইচ কৰি দিব পাৰিমনে বুলি কিন্তু আজিৰ ভিডিঅ'টো মই আপোনালোকক জনাই দিছোঁ যে কিটত আপোনালোকে চইচ কৰি কালাৰটো ল'ব পাৰিব আৰু স্কিনখন আপোনালোকৰ চইচ অনুসৰি বনাই দিয়া হয় ষ্টক থাকিলে ষ্টক ফুলখিনি আপোনালোকক দি দিয়া হয় গতিকে তাৰ পৰা ছিলেক্ট কৰি আপোনালোকে দিব পাৰিব 4 নম্বৰতে হ'ল আপোনালোকে মোৰ এইটো নাম্বাৰ যিটো নাম্বাৰত আপোনালোকে মোক হোৱাটছআপ কৰিব ফোন কৰিব সেই নাম্বাৰটোতে গুগল পে' কৰিলে আপোনালোকক বস্তুখিনি পঠাব পাৰি আৰু বস্তুখিনি পঠোৱাৰ আগদিনা অৰ্থাৎ মই যিদিনা পেকিং কৰোঁ সেইদিনা আপোনালোকে পে'মেণ্টটো কৰিব লাগিব যদি ষ্টক থকা স্কিন লয় আৰু যদি বনাবলগীয়া স্কিন লয় তেতিয়াহ'লে বনাবলৈ অৰ্ডাৰ দিওঁতে লগে লগে আপোনালোকে পে'মেণ্টটো কৰিব লাগিব তাৰ পিছদিনা বনাই মই তাৰ পিছদিনা পঠাম মানে 3 নম্বৰ দিনা মই পঠাব পাৰিম যদি বিশেষ বন্ধ বা কিবা অসুবিধা নহয় 2-3 দিনৰ ভিতৰত মই আপোনালোকক পঠাব পাৰিম আৰু DTDCত পঠাওঁ ASTC ডিজিটেল কুৰিয়াৰত পঠাওঁ যিবিলাক জিলা সদৰত থাকে বাছ ষ্টেণ্ডৰ ভিতৰতে সেই কুৰিয়াৰটো থাকে আৰু বাছত পঠাওঁ বাছত নাৰায়ণপুৰ গহপুৰ আপোনালোকক য'ত য'ত বাছৰ সুবিধা থাকে আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ পৰা সেই সকলোলৈকে মই বাছত পঠাওঁ আৰু বাছত আপোনালোকে ড্ৰাইভাৰক পইচাটো দিব নালাগে মোক আপোনালোকে লগতে পে'মেণ্টটো কৰিব লাগে মই ইয়াতে পে'মেণ্টটো কৰি দিওঁ কোনোবা ড্ৰাইভাৰে যদি আপোনালোকক বাছত পইচাটো খোজে তেতিয়াহ'লে আপোনালোকে নিদিলেই হৈ গ'ল কৈ দিলেই হৈ গ'ল যে তাত দি থোৱা আছে বুলি আৰু পঞ্চম কথাটো হ'ল আপোনালোকে গ্ৰীণ স্কিনো ল'ব পাৰে ব্লু স্কিনো ল'ব পাৰে বৰ্তমান বাৰু মই সকলোকে ব্লুতে দিয়া ব্যৱস্থা কৰিছোঁ কিন্তু আপোনালোকক যদি গ্ৰীণ স্কিন লাগে অলপ কমত পাব গতিকে আপোনালোকে মোক অৰ্ডাৰ দিওঁতে গ্ৰীণ স্কিন দি অৰ্ডাৰ কৰিব লাগিব গ্ৰীণ স্কিন মই বনাই নথওঁ মই ব্লু স্কিনেই ষ্টকত ৰাখিছোঁ
আৰু আপোনালোকে যদি ৰিসেল কৰিব বিচাৰে ধৰক 15খন 20খন আপোনালোকে অৰ্ডাৰ লৈ ললে আৰু মোক অৰ্ডাৰটো দিলে বা ষ্টক থকাৰ আপোনালোকে 10খন 15খন ছিলেক্ট কৰি লৈ লৈছে একেলগে তেতিয়াহ'লে মই ৰিসেল কৰিব পৰাকৈ আপোনালোকক সুবিধা কৰি প্ৰাইচটো চাই চিতি মিলাই দিম আৰু কালাৰো তেনেকৈ 10 পিছৰ ওপৰত যদি আপোনালোকে লয় তেতিয়াহ'লে ৰিসেল কৰিবৰ কাৰণে তেতিয়াহ'লে আপোনালোকে অলপ কমত পাব 10 15 20 যিমান হয় ওপৰত 10 পিছৰ ওপৰতো লবই লাগিব তেতিয়া মই আপোনালোকক কিবা এটা মিলাই দিব পাৰিম ৰিসেল কৰিবৰ কাৰণে মোৰ লগত আপোনালোকে যোগাযোগ কৰিব তেতিয়া মই মিলাই দিব পাৰিম আৰু এইখিনি আছিল মেইন কথাখিনি এইখিনি আপোনালোকে জানিলে অৰ্ডাৰ দিবলৈ সুবিধা হয় সেয়াই আৰু নহ'লে মানে বহুতে বুজি নাপায় কথাটো বহুতখিনি বুজাই থাকিব লাগে সেইবাবে ভাবিলোঁ মই পুনৰ এটা নতুন ভিডিঅ' আপোনালোকক বনাই দিয়াটো উচিত হ'ব বুলি কাৰণ এইকেইদিন বহুত নতুন অৰ্ডাৰ মোলৈ আহিছে বহুত নতুন নতুন মেছেজ পাইছোঁ মানে স্কিন প্ৰিণ্টিঙৰ ধৰক একো তেনেকৈ ভালকৈ নাজানে আৰু অইলটো 1 লিটাৰ পাব আপোনালোকে বেলেগৰ দৰে বেলেগৰ কিটবিলাকৰ দৰে হাফ হাফ পানী বটলত মই ভাগ কৰি নিদিওঁ 1 লিটাৰটো ফুল মই যেনেকৈ আহে আমালৈ তেনেকৈয়ে পঠাওঁ এইখিনি আছিল আজিৰ কথা আৰু এতিয়া চাই লওক আপোনালোকে মোৰ নতুন স্কিনখিনি যিখিনি ষ্টক আছে বুলি আপোনালোকক কৈছিলোঁ আপোনালোকে স্ক্ৰীনশ্বট লৈ পেলাই মোক হোৱাটছএপত চেণ্ড কৰিলে মই আপোনালোকক পঠাব পাৰিম আৰু গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যদি প্ৰথমবাৰৰ কাৰণে আপুনি মোৰ চেনেলটো চাই আছে আৰু এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব অকল এইটো ভিডিঅ' বুলিয়ে নহয় আজিৰ ভিডিঅ'টো মই স্কিন প্ৰিণ্টিঙৰ ওপৰত বনাইছোঁ কিন্তু এম্ব্ৰইডাৰী ৰিলেটেড কেক মেকিং মেকআপ সকলো ধৰণৰ আৰু ব্লগো মই এই চেনেলটোত দিওঁ গতিকে সকলো ধৰণৰ ভিডিঅ' চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা ঘণ্টা বটনটো ক্লিক কৰি লগতে এটা কমেণ্ট কৰি যাব ভিডিঅ'টো চাই কেনেকুৱা লাগিল আৰু মোৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ কেনেকুৱা লাগে এটা কমেণ্ট কৰি প্লিজ জনাব